নমস্কাৰ মই সোনালী এই মুহূৰ্তত এডিআরৰ তৃতীয় বৰ্গৰ পৰীক্ষাৰ্থীসকলৰ বাবে বিশেষ কেইটামান নিৰ্দেশনা যি দিয়া হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ আমি লৈ আনিবলৈ চেষ্টা কৰিছো যেতিয়া মাজত মাত্ৰ 3 দিন বাকী আছে তিনিটা দিন বাকী আছে তৃতীয় বৰ্গৰ পৰীক্ষাৰ বাবে আৰু 15 তাৰিখে 10:30ৰ পৰাই তৃতীয় বৰ্গৰ পৰীক্ষা আৰম্ভ হ'ব 1:30ৰ লগে পৰীক্ষা হ'ব আৰু সেই পৰীক্ষাৰ পূৰ্বে এতিয়া কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰা হৈছে কি আছিল সেই নিৰ্দেশনা আমি জনাই আছো গ্ৰাফিক্স প্লেটৰ সহায়ত সবিশেষ লৈ আনিছো এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীৰ বাবে জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত গ্ৰাফিক্স প্লেটৰ সহায়ত কিছু দেখুৱাবলৈ চেষ্টা কৰিছো পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ভিতৰত প্ৰৱেশ নিষেধ প্ৰাৰ্থীৰ আত্মীয় অৰ্থাৎ পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰৰ ভিতৰত কোনো প্ৰাৰ্থীৰ আত্মীয় প্ৰৱেশ কৰিব নোৱাৰিব এডমিট কাৰ্ড কলমৰ বাহিৰে নিব নোৱাৰিব কোনো সামগ্ৰী আৰু লগতে নীলা বা কলা বল পেন পেঞ্চিল ইৰেজাৰ স্কেল নিব পাৰিব লগতে পৰিচয় পত্ৰ এটিএম ড্ৰাইভিং লাইচেন্স বা ন্যূনতম নগদ ধন পৰীক্ষা কেন্দ্ৰলৈ নিব পাৰিব কেইবাটাও নীতি নিৰ্দেশনা দিয়া হৈছে কি নিব পাৰিব কি নিব নোৱাৰিব কেনেকুৱা ধৰণৰ হ'ব কেনে ধৰণে পৰীক্ষা অনুষ্ঠিত হ'ব সকলোবিলাক তথ্য দিয়া হৈছে মোবাইল ফোন স্মাৰ্ট ৱাচ অথবা কোনো ইলেকট্ৰনিক সামগ্ৰী নিয়াত নিষেধাজ্ঞা জাৰি কৰা হৈছে কেলকুলেটৰ কাগজৰ টুকুৰা পেন ড্ৰাইভ নিব নোৱাৰিব এটাতকৈ অধিক বিকল্প যদি চিহ্নিত কৰে তেন্তে ঋণাত্মক নম্বৰ লাভ কৰিব যিহেতু এইবাৰ এডিআৰ পৰীক্ষাত ঋণাত্মক নম্বৰ লাভ কৰিব পাৰিব আৰু লাভ কৰিব আচলতে আৰু এটাতকৈ অধিক বিকল্প যদি চিহ্নিত কৰে তেন্তেও ঋণাত্মক নম্বৰ লাভ কৰিব যিকোনো নীতি উলংঘা কৰিলেও 3 বছৰ জেইল আৰু জৰিমনা ভৰিব লাগিব এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে আজি সংবাদমেলো সম্বোধন কৰা হৈছে আৰু সেই সংবাদমেলতেই কেইবাটাও গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰা হৈছে স্বচ্ছ আৰু নিকা প্ৰক্ৰিয়াৰে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈছে প্ৰশাসন চৰকাৰ প্ৰশাসন সাজু হৈছে আৰু লগতে 15 ছেপ্টেম্বৰৰ পৰা যিহেতু এডিআৰৰ পৰীক্ষা আৰম্ভ হ'ব তৃতীয় বৰ্গৰ পৰীক্ষাৰ বাবে মাজত আছে মাত্ৰ 3টা দিন আৰু সকলোৱে আচলতে নিজকে প্ৰস্তুত কৰি তোলা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকৰ বাবে এই মুহূৰ্তত ডাঙৰ খবৰ বুলি ক'ব লাগিব তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা সন্দৰ্ভত সংবাদমেল সম্বোধন কৰা হৈছে আৰু নিযুক্তি পৰীক্ষাত অসৎ উপায় অৱলম্বন কৰাসকলৰ বিৰুদ্ধেও কঠোৰ শাস্তি প্ৰদান কৰাৰ কথা কোৱা হৈছে পৰীক্ষাক লৈ সামাজিক মাধ্যমত বিভ্ৰান্তি যদি সৃষ্টি কৰে তেন্তে আৰক্ষীয়ে ব্যৱস্থা ল'ব 3ৰ পৰা 10 বছৰ পৰ্যন্ত জেইল হোৱাৰ লগতে ভৰিব লাগিব 1,00,000ৰ পৰা 10 কোটি টকাৰ জৰিমনা এই মুহূৰ্তৰ ডাঙৰ খবৰ বুলি ক'ব লাগিব নকল কৰিবলৈ যদি চেষ্টা কৰে বা পৰীক্ষা সামাজিক মাধ্যমত বিভ্ৰান্তিৰ সৃষ্টি কৰে তেন্তে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব 3ৰ পৰা 10 বছৰ পৰ্যন্ত জেইল হোৱাৰ বিপৰীতে ভৰিব লাগিব 1,00,000ৰ পৰা 10 কোটিকৈ টকাৰ জৰিমনা তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা সন্দৰ্ভত সংবাদমেল সম্বোধন কৰি কেইবাটাও গুৰুত্বপূৰ্ণ নীতি নিৰ্দেশনাৰ কথা কোৱা হৈছে 15 ছেপ্টেম্বৰত পৰীক্ষাত বহিব প্ৰায় 11,23,204গৰাকী প্ৰাৰ্থী 28খন জিলাৰ 2,305টাকৈ কেন্দ্ৰত হ'ব পৰীক্ষা 429টাকৈ স্পৰ্ট খৰকাটৰ কেন্দ্ৰত বিশেষ আৰক্ষী নিয়োগ কৰা হৈছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা সন্দৰ্ভত সংবাদমেল সম্বোধন কৰি এইসমূহ কথা ঘোষণা কৰা হৈছে পৰীক্ষা কেন্দ্ৰত 2 ঘণ্টাৰ পূৰ্বে উপস্থিত হ'ব লাগিব বুলি নিৰ্দেশ জাৰি কৰা হৈছে আৰু প্ৰতিগৰাকী প্ৰাৰ্থী পৰীক্ষা কেন্দ্ৰত 2 ঘণ্টাৰ পূৰ্বেই উপস্থিত হ'বগৈ লাগিব পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ নিলগৰ পৰাই চলিব তালাচী পৰীক্ষা কেন্দ্ৰত বাধ্যতামূলক কৰা হৈছে চিচিটিভি কেমেৰা আৰু তৃতীয় আৰু চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষাৰ সন্দৰ্ভত সংবাদমেল সম্বোধন কৰি এইসমূহ নীতি নিৰ্দেশনা কোৱা হৈছে আৰু এই মুহূৰ্তত তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ এটা জৰুৰী খবৰ বুলি ক'ব লাগিব কেইবাটাও নিৰ্দেশনা জাৰি কৰা হৈছে এডিআৰৰ পৰীক্ষাৰ পূৰ্বে সংবাদমেল সম্বোধন কৰি কেইবাটাও নীতি নিৰ্দেশনাৰ বিষয়ে কোৱা হৈছে আৰু নিয়ম উলংঘা কৰিলেই বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব জেইলৰ লগতে 3 বছৰৰ পৰা 10 বছৰ জেইল হোৱাৰ লগতে জৰিমনা ভৰিব লাগিব 1,00,000ৰ পৰা 10 কোটিকৈ টকা এডিআৰ তৃতীয় বৰ্গৰ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ নিৰ্দেশনা আৰু পৰীক্ষা কেন্দ্ৰৰ 100 মিটাৰ ভিতৰত কিন্তু কোনো পৰীক্ষাৰ্থীৰ আত্মীয় প্ৰৱেশ কৰিব নোৱাৰিব লগতে জৰুৰী নথি পত্ৰৰ বাহিৰে 1 বস্তু নিব নোৱাৰিব কলম পেঞ্চিল বা ইৰেজাৰ নিব পাৰিব পৰিচয় পত্ৰ এটিএম নিব পাৰিব কিন্তু মোবাইল ফোন স্মাৰ্ট ৱাচ অথবা কোনো ইলেকট্ৰনিক সামগ্ৰী নিয়াত নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু লগতে কেলকুলেটৰ কাগজৰ টুকুৰা পেন ড্ৰাইভ 1 নিব নোৱাৰিব আৰু এটাতকৈ অধিক বিকল্প চিহ্নিত কৰিলেও ঋণাত্মক নম্বৰ লাভ কৰিব আৰু যিকোনো নীতি যদি কোনোবা উলংঘা কৰে তেন্তে 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত হ'ব পাৰে জেইল আৰু জৰিমনা বিহিব পাৰে 1,00,000ৰ পৰা 10 কোটি টকা পৰ্যন্ত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7